আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া আজিৰ এই ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম দৰং কলেজৰ পিজি এডমিশনৰ বিষয়ে আৰু দৰং কলেজত কোন কোন সাবজেক্টত পিজি কৰিব পাৰি অনলাইন কেতিয়া ষ্টাৰ্ট হ'ব লাষ্ট ডেট কেতিয়া মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব এডমিশন কেতিয়া হ'ব এডমিশন ফিজ কিমান এই গোটেইখিনি কথা আজিৰ এই ভিডিঅ'ত মই আলোচনা কৰিবলৈ গৈ আছো গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে মই দৰং কলেজৰ যেটো পিজি এডমিশনৰ নোটিছ সেয়া আপোনালোকক দেখুৱাম সো সেই নোটিছত কি উল্লেখ আছে সেইখিনিও আলোচনা কৰিম লগতে কেতিয়ালৈকে এই এপ্লাইটো চলি থাকিব বা কেতিয়া লাষ্ট ডেট এইখিনিও আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে গম পাব গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক এয়া চাওক দৰং কলেজৰ যেটো পিজি এডমিশনৰ নোটিফিকেশ্যন সেয়া দেখা পাইছে 10th আগষ্ট তাৰিখে প্ৰকাশ পাইছে ইয়াতে লিখিছে এডমিশন টু পিজি ক্লাसेस 2022-23 ইয়াতে দেখা পাইছে দৰং কলেজ তেজপুৰত কোনটো ডিপাৰ্টমেণ্টত কিমান सीट আছে চাইলক এছামিছত আছে 30 জুলজিত 15 বুটানিত 15 জিওগ্ৰাফিত 20 অৰ্থাৎ দৰং কলেজত মুঠ 4টা ডিপাৰ্টমেণ্টত পিজি কৰিব পৰা যায় এটা হল এছামিজ জুলজি বুটানি জিওগ্ৰাফি আৰু আপোনালোকে নাম্বাৰ অফ সিট দেখা পাইছে এছামিছত 30 জুলজিত 15 বুটানিত 15 জিওগ্ৰাফিত 20 এতিয়া কৈছে যে যিসকল ষ্টুডেণ্টে 2022-23 বৰ্ষত পিজি কৰিব বিচাৰিছে লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেটো এন্ট্ৰেন্স এক্সাম হৈছিল সেই এন্ট্ৰেন্স এক্সামত বহিছিল তেওঁলোকে ইয়াতে এপ্লাই কৰাৰ কাৰণে এলিজিবল চাওক ইয়াতে দিছে ডেট অফ ওপেনিং অফ অনলাইন ৰেজিষ্ট্ৰেচন টু ষ্টাৰ্ট হ'ব 10th আগষ্ট 2022 তাৰিখে অৰ্থাৎ আজি অলৰেডি আৰম্ভ হৈ গৈছে আৰু ক্লোজিং অফ অনলাইন ৰেজিষ্ট্ৰেচন অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 17 আগষ্ট আৰু পাব্লিকেশ্যন অফ মেৰিট লিষ্ট প্ৰকাশ কৰা হ'ব 20 আগষ্ট তাৰিখে তাৰপিছত হৈছে ডেট অফ এডমিশনৰ ডেটটো হ'ল 22 আগষ্ট অল সাবজেক্টস এই চাৰিটা ডিপাৰ্টমেণ্টৰ এডমিশন এদিনেই 22 আগষ্ট ৰেজিষ্ট্ৰেচন ফিজ হ'ল 300 rupees আপুনি অনলাইন ফৰ্ম ফিলআপ কৰাৰ সময়ত দিব লাগিব আৰু ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে আপোনালোকে www.darangcollege.in আৰু www.darangcollege.ac.in এই দুটা ওয়েবসাইট চাব পাৰে সো এইখিনি ইনফৰমেশন ইয়াৰে দেখুৱাইছিল সো এতিয়া মই আপোনালোকক দেখাম যে অনলাইন এপ্লাই কেনেকৈ কৰে তাৰ আগতে মই ডেট কেটা আকৌ এবাৰ লাহেকৈ ক'ব বিচাৰিছো সো অনলাইন ষ্টাৰ্ট হ'ব 10th আগষ্ট তাৰিখে লাষ্ট ডেট 17 আগষ্ট মেৰিট লিষ্ট প্ৰকাশ পাব 20 আগষ্ট এডমিশন ডেট 22 আগষ্ট আৰু ৰেজিষ্ট্ৰেচন ফিজটো হ'ল 300 rupees এতিয়া মই আপোনালোকক দেখাম কেনেকৈ এপ্লাই কৰিব লাগে সো এয়া হ'ল দৰং কলেজৰ অফিচিয়েল ৱেবসাইটত অহাৰ পিছত আপোনালোকে অনলাইন এপ্লাই কৰাৰ লিংকটো পাব মই দেখুৱাই আছো আপোনালোকক ৱেবসাইটত অনলাইন এপ্লাই কৰাৰ লিংকটো মই বিচাৰিলো কিন্তু নাপালো কাৰণ ৱেবসাইটটো আন্ডাৰ মেইনটেনেন্সত আছে অৰ্থাৎ কালিলৈকে আপোনালোকে পাই যাব ইয়াতে নিশ্চয় আপোনালোকে এডমিশনৰ লিংকটো পাব তেতিয়া আপোনালোকে নিজে অনলাইন এপ্লাই কৰি ল'ব সো আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জয় অসম জয় হিন্দ